এতিয়া বনাম চুজি পকোৰা। এইবিধ বনাবৰ কাৰণে লৈছোঁ দৈ, চুজি, সিজোৱা কাচকল, সিজোৱা আলু, ধনিয়া পাত, কেঁচা জলকীয়া, পিঁয়াজ, নিমখ, ৰিফাইন, নামমাত্ৰ বেকিং। প্ৰথম এটা বাটিত চুজি দি, দৈ দি, নিমখ দি এনেদৰে 10 মিনিট থৈ দিম। চুজিখিনি অলপ পানী দি অলপ ঢিলা কৰি ল'ম। ইয়াত আলু ভাঙি ভাঙি দিম। কাচকল ভাঙি দিম। ধনিয়া পাত, পিঁয়াজ, কুটি থোৱা জলকীয়া, নিমখ আমি দি থৈছিলোঁ। ইয়াত এতিয়া অকণমান বেকিং দি একেলগে গোটেইখিনি সানি পেলাম। এনেদৰে সানি ল'লোঁ। এতিয়া পকোৰা ভাজি যাম। ৰিফাইন গৰম কৰি ল'লোঁ। ইয়াত এতিয়া হাতেৰে এনেদৰে দি দি যাম। যেনেদৰে আমি বেলেগ পকোৰা ভাজোঁ, অকল আলু দি বনাব পাৰি। মই কাচকল দি দিছোঁ। ঘন ঘনকৈ লৰাম। যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব, যাতে মোৰ নতুন নতুন ভিডিঅ'খিনি আপোনালোকৰ ওচৰত পৰেগৈ। মচমচীয়া হোৱালৈকে ভাজিম। চুজি পকোৰা হৈ গ'ল। এতিয়া নমাই গৰমে গৰমে পৰিৱেশন কৰিম।